নমস্কাৰ মই উৎপল দুখীয়া গৃহস্থৰ উতনুৱা সন্তানেও দোকানীৰ পৰা ধাৰত বস্তু লৈ বাহিৰত ফিতাহি মাৰি ফুৰিব পাৰে কিন্তু হেকত ধাৰ মাৰিবলৈ ঘৰৰ স্থাবৰ অস্থাবৰ সমস্ত হা সম্পত্তি বিক্ৰী কৰিবলগীয়া হয় হিমন্ত বিশ্ব শর্মা চৰকাৰৰ সেই দিন যেন সমাগত প্ৰতি মাহতে 1600-2000 কোটিৰ ধাৰ এটা বছৰতে 18000 কোটিৰ ধাৰ ধাৰে আনিব এতিয়া অসমৰ উন্নয়নৰ ফলগু ধাৰা সপ্তাহ 15 দিনৰ পাছে পাছে এতিয়া ধাৰ লৈছে হিমন্ত বিশ্ব শর্মা চৰকাৰে সপ্তাহে সপ্তাহে কেবিনেট সিদ্ধান্তৰ চমক চৰকাৰী বিজ্ঞাপনৰ পোহৰ দেখি আপুনি হয়তো কল্পনা কৰিব পৰা নাই যে অসমৰ বৰ্তমান অৰ্থনৈতিক অৱস্থা কি 2000-2001 বৰ্ষত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ এৰি যোৱা ৰাজ্যৰ সৰ্বমুঠ ঋণৰ পৰিমাণ আছিল 10,067.02 কোটি টকা 15 বছৰীয়া শাসনৰ অন্তত 2015-16 বৰ্ষত তৰুণ গগৈয়ে এৰি যোৱা সৰ্বমুঠ ঋণৰ পৰিমাণ আছিল 35,690.21 কোটি টকা এয়া বিধানসভাত বিত্ত বিভাগে দিয়া তথ্য এতিয়া হিমন্ত বিশ্ব শর্মা চৰকাৰৰ দিনত তাৰ পৰিমাণ 1,30,000 কোটিলৈ বৃদ্ধি পালে বিজেপি চৰকাৰৰ শাসনকালত ৰাজ্যত ঋণৰ পৰিমাণ কি দুৰ্বাৰগতিত বৃদ্ধি পাইছে তাৰ তুলনা আপুনি নিজেই কৰি চাওক প্ৰতিমাহতে বাঢ়িছে 1600ৰ পৰা 2000 কোটি টকা পৰ্যন্ত ঋণৰ বোজা অহা 13 ডিচেম্বৰত হিমন্ত বিশ্ব শর্মা চৰকাৰে আকৌ ল'ব 800 কোটি টকাৰ ঋণ কিন্তু আনফালে বিকাশৰ পক্ষেকৰ নামত জিলাই জিলাই হাজাৰ হাজাৰ কোটি টকাৰ জয়ধুল যি জিলালৈকে এতিয়া হিমন্ত বিশ্ব শর্মা যায় সেই জিলাতেই ঘোষণা কৰি থৈ আহে হাজাৰ কোটি টকাৰ প্ৰকল্প কিন্তু হিমন্ত বিশ্ব শর্মা চৰকাৰৰ নিজা ইনকাম কি একো নাই হিমন্ত বিশ্ব শর্মা চৰকাৰৰ টকাৰ উৎস হ'ল বিভিন্ন বিত্তীয় প্ৰতিষ্ঠান আমি সকলোৱে জানো যে কোনো বিত্তীয় প্ৰতিষ্ঠানে কাকো এনেই টকা ধাৰলৈ নিদিয়ে তাৰ বিনিময়ত ভৰিব লগা হয় সুদ গতিকে সেই অনুসৰি 2021-22 বৰ্ষত অসম চৰকাৰে দিবলগীয়া সুদৰ পৰিমাণ হ'ল 7,064 কোটি টকা আৰু আজিৰ তাৰিখত আপোনাৰ মূৰ বা ৰাজ্যৰ প্ৰতিগৰাকী নাগৰিকৰ মূৰৰ ওপৰত ঋণৰ বোজা হ'ল 32,000 কোটি টকা ৰাজহৰ ঘাটি জোৰা মাৰিবৰ বাবে ধাৰ লৈ তৎপৰ নাই হিমন্ত বিশ্ব শর্মা চৰকাৰে মাহটো পষেকটো ঘূৰিবলৈ নাপাওঁতেই ধাৰৰ বাবে হাত পাতিবলগীয়া হৈছে চৰকাৰ কিছুদিনৰ পূৰ্বে বাতৰিত প্ৰকাশ পাইছিল যে ৰাজ্য চৰকাৰে যদি অনাহক ধন ব্যয় বন্ধ নকৰে তেনেহলে হিতাধিকাৰী আঁচনিটো বাদেই ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক মাহেকৰ মূৰত দৰমহা দিয়াটো অসম্ভৱ হৈ পৰিব গতিকে এয়াই হৈছে আজিৰ তাৰিখত ৰাজ্য চৰকাৰৰ প্ৰকৃত অৱস্থা আৰু ইয়াকে যদি কোৱা হয় বিকাশৰ বাবে এটা পক্ষেক বা জনতাৰ মাজলৈ বিকাশৰ ভাগীৰথী যাত্ৰা তেন্তে দোকানীৰ পৰা ধাৰত বস্তু লৈ বাহিৰত ফিতাহি মাৰি ফুৰা দুখীয়া গৃহস্থ ঘৰৰ উতনুৱা সন্তানটোৰ মাজত কি পাৰ্থক্য হিমন্ত বিশ্ব শর্মাৰ উতনুৱা সন্তানৰ ধাৰ মাৰিবলৈ ঘৰৰ স্থাৱৰ অস্থাৱৰ সমস্ত সা সম্পত্তি বিক্ৰী কৰিবলগীয়া হোৱাৰ দৰে হিমন্ত বিশ্ব শর্মা চৰকাৰৰো সেইদিন সমাগত নেকি আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন Thank you.